সমূহ অসমবাসী ৰাইজক আমাৰ খাৱনীৰ ফালৰ পৰা দুৰ্গা পূজাৰ বহুত বহুত শুভকামনা যাচিলোঁ। আশা কৰোঁ সকলোৰে দুৰ্গা পূজা ভালে কুশলে যাওক। মা দুৰ্গাই যাতে সকলোৰে মনৰ কামনাগিলা পূৰ্ণ কৰে তাৰে আশা কৰিলোঁ। নমস্কাৰ, খাৱনীৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক সকলে ভালে কুশলে আছে। আজিৰ খানাত কি লৈছোঁ কওঁ দিয়ক। ইফালে তিয়ঁহ, জ্বালা, নেমু, পিঁয়াজ, মাছ ভজা এক পিচ আৰু এই মুৰ্গীৰ মাংস গ্ৰেভি টাইপত বনাই লৈছোঁ। ইতা মই খাম, আপোনালোকে চাব। আজি মাংসৰ আঞ্জা পাইনা কৰা নাই ৰ'ব, থপ থৈ পাকে ৰাখছোঁ, এনেকে খায়ো ভাল লাগে কেতিয়াবা কাৰণে।
হৈ গেল দিয়ক খাওঁ ল ভাত সাজ খাই বঢ়িয়া লাগিল। যদি ভিডিঅ'টো চাই আপোনালোকে ভাল পালাক লাইক এটা কৰি দিব। আজিৰ কাৰণে ভিডিঅ'টো ইমানতে সমাপ্ত কৰিলোঁ। নেক্সট এটা নতুন ভিডিঅ' আৰু নতুন খাদ্যৰ সৈতে আপোনালোকক লগ পাই আছোঁ। তেতিয়ালৈকে নমস্কাৰ।